এইটো পুতলা তুমি অতি সাধাৰণ পেপাৰ ক্লিপ, চেলোটেপ আৰু কেঁচি ব্যৱহাৰ কৰি বনাব পাৰা। প্ৰথমতে ষ্টেণ্ড বনাবলৈ এটা খালী কলমৰ মুখনিত গুজি দিয়া। এইটো ষ্টেণ্ড, তোমাৰ টেবুলৰ ওপৰত অতি সহজে থিয় হ'ব। এইবাৰ দুটা পেপাৰ ক্লিপ লোৱা আৰু দেখুওৱাৰ দৰে ক্লিপটো আকাৰ দিয়া। ক্লিপ দুয়োটাৰ আকাৰ একে সমান হ'ব লাগিব। বাওঁফালৰ ক্লিপটোৰ এটা মূৰ অকণমান কাটা। ক্লিপ দুটা ভালকৈ ধৰি তাক চেলোটেপেৰে ভালকৈ বান্ধি দিয়া। মন কৰিবা এটা পিনৰ সৰু অংশ এটা ওলাই থাকে যেন, সেইটো হৈছে পাইভট পইণ্ট, য'ত পিনবোৰ বেলেঞ্চ হ'ব। আঙুলিৰ মূৰত ক্লিপবোৰ বেলেঞ্চ কৰিবলৈ চোৱা। এতিয়া ক্লিপৰ দুয়োটা মূৰত আৰু তিনিটামান ক্লিপ থৈ পেনৰ ওপৰত থোৱা। ভৰৰ কেন্দ্ৰবিন্দুৰ কাৰণে ই বেলেঞ্চ হৈ থাকিব। তুমি এতিয়া টয়টোক লৰচৰ কৰাই বা ঘূৰাই দিলেও ই পৰি নাযায়।